ব্রেকিং নিউজ নিশা 11 বজাত সামৰিব লাগিব বিহুৰ অনুষ্ঠান। বিহু অনুষ্ঠানৰ বাবে জিলা প্ৰশাসনৰ পৰা কমিটিয়ে ল'ব লাগিব অনুমতি। প্ৰশাসনক জনাব লাগিব অনুষ্ঠানত সমবেত হ'বলগীয়া ৰাইজৰ সংখ্যা। বিহু কমিটিৰ সদস্য আৰু স্বেচ্ছাসেৱকে অনুষ্ঠানৰ 3 দিনৰ পূৰ্বে কৰিব লাগিব কোভিড টেষ্ট আৰু অনুষ্ঠানৰ 3 দিনৰ পিছতো কোভিড টেষ্ট বাধ্যতামূলক। ৰাজ্য চৰকাৰে ইতিমধ্যে জাৰি কৰিলে বিহু অনুষ্ঠানৰ SOP। মুকলি ঠাইত পাতিব লাগিব অনুষ্ঠান, মানি চলিব লাগিব শাৰীৰিক দূৰত্বৰ নিয়ম, সুকীয়া সুকীয়াকৈ থাকিব লাগিব পৰ্যাপ্ত সংখ্যক প্ৰৱেশ আৰু প্ৰস্থানৰ পথ। বিহু অনুষ্ঠানত অংশগ্ৰহণকাৰীসকলৰ কৰিব লাগিব থাৰ্মেল স্কেন, সামাজিক দূৰত্ব মানি কৰিব লাগিব আসনৰ ব্যৱস্থা আৰু সকলোৱে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে এটা ব্ৰেকিং নিউজ যে ইতিমধ্যে বিহু অনুষ্ঠানৰ বিহু উদযাপন নিশ্চিত কৰি চৰকাৰে কিছু নীতি নিৰ্দেশনা প্ৰকাশ কৰিছে আৰু নীতি নিৰ্দেশনাসমূহৰ ভিতৰত যে নিশা 11 বজাত বিহু অনুষ্ঠান সামৰিব লাগিব, বিহু অনুষ্ঠানৰ বাবে জিলা প্ৰশাসনৰ পৰা কমিটিসমূহে অনুমতি ল'ব লাগিব, লগতে প্ৰশাসনক তেওঁলোকে জনাব লাগিব যে এই অনুষ্ঠানত সমবেত হ'বলগীয়া ৰাইজৰ সংখ্যা, বিহু কমিটিৰ সদস্য স্বেচ্ছাসেৱকে অনুষ্ঠানৰ 3 দিন পূৰ্বে কোভিড টেষ্ট কৰাটো বাধ্যতামূলক আৰু অনুষ্ঠানৰ 3 দিনৰ পিছতো কোভিড টেষ্ট কৰাটো বাধ্যতামূলক, লগতে মুকলি ঠাইত এবাৰ বিহু অনুষ্ঠান পাতিব লাগিব, লগতে শাৰীৰিক দূৰত্বৰ নিয়ম মানি চলিব লাগিব, সুকীয়া সুকীয়াকৈ থাকিব লাগিব পৰ্যাপ্ত সংখ্যক প্ৰৱেশ আৰু প্ৰস্থানৰ পথ, আৰু বিহু অনুষ্ঠানত যিসকল অংশগ্ৰহণকাৰী তেওঁলোকক থাৰ্মেল স্কেন কৰিব লাগিব, সামাজিক দূৰত্ব মানি কৰিব লাগিব আসনৰ ব্যৱস্থা আৰু সকলোৱে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে আৰু এই চৰকাৰী নীতি নিৰ্দেশনাত এনেধৰণৰ কিস্কেটবোৰ তেওঁলোকে প্ৰকাশ কৰিছে। আৰু আমি এই সন্দৰ্ভত আৰু অধিক জানিবলৈ পোনপটীয়া সম্প্ৰচাৰ আমাৰ সৈতে নিউজ ৰুমৰ পৰা আছে আমাৰ ৰাজনৈতিক সম্পাদক ছায়ামণি ভূঞা। ছায়ামণি ভূঞা, আপোনাৰ ওচৰলৈ আহিছোঁ। বিহু এইবাৰ অসমবাসীয়ে মুকলিমূৰীয়াকৈ বিহু উপভোগ কৰিব পাৰিবনে নোৱাৰে, বিশেষকৈ মঞ্চ বিহু হ'বনে নহয়, এনেধৰণৰ বহুতো প্ৰশ্ন আছিলে ৰাইজৰ মাজত। কিন্তু বিহু উদযাপন নিশ্চিত কৰি চৰকাৰে কিছু নীতি নিৰ্দেশনা ইতিমধ্যে প্ৰকাশ কৰিছে আৰু তাত যথেষ্ট নীতি নিৰ্দেশনাসমূহ আছে, অৰ্থাৎ বিহু আমি পাতিব পাৰিম বা মঞ্চ বিহু হ'ব, কিন্তু কেতবোৰ নীতি নিৰ্দেশনা মানি চলিব লাগিব। আমি এই সন্দৰ্ভত আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ। এই মুহূৰ্তত কেইটামান কথা অন্ততঃ আমি নিশ্চিত হ'ব পাৰিছোঁ যে এতিয়ালৈকে কিছু অনিশ্চয়তা আছিলে, কিছু প্ৰশ্ন আছিলে যে এইবাৰ বিহু অনুষ্ঠিত হ'বনে, সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত কৰিব পাৰিবনে, শিল্পীসকলে অনুষ্ঠান পৰিৱেশন কৰিবনে, এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ আজি এটা সমাধান ওলাইছে, উত্তৰ ওলাইছে। কাৰণ যি নীতি নিৰ্দেশনা স্বাস্থ্য বিভাগৰ ফালৰ পৰা জাৰি কৰা হৈছে, SOPখন আমাৰ হাতত পৰিছে আৰু তাত যিকেইটা মুখ্য গুৰুত্বপূৰ্ণ কথা হৈছে, তাত এটা কথা গুৰুত্বপূৰ্ণ যে 11 বজাৰ ভিতৰত সাংস্কৃতিক অনুষ্ঠান সামৰিব লাগিব। সাংস্কৃতিক অনুষ্ঠানৰ সময়সীমা 11 বজালৈকে নিৰ্ধাৰিত কৰি দিয়া হৈছে, তাৰ পাছত আৰু অনুষ্ঠান অব্যাহত ৰাখিব নোৱাৰিব, সেইটোৱে একমাত্ৰ গুৰুত্বপূৰ্ণ কথা। তাৰ বাহিৰে যিখিনি কোভিড প্ৰটকল মনাৰ কথা কৈছে, ইতিমধ্যে কোভিডৰ সম্পৰ্কত উদ্যোক্তাসকলে কোভিড টেষ্ট কৰাটো ইতিমধ্যে দুৰ্গা পূজাৰ সময়তো দুৰ্গা পূজাৰ আয়োজক কমিটিৰ বিষয়ববীয়া স্বেচ্ছাসেৱকসকলে তেওঁলোকৰ কোভিড টেষ্ট কৰিছিল, 3 দিনৰ পূৰ্বে কোভিড টেষ্ট কৰিব লাগিব আৰু বিহু পাৰ হৈ যোৱাৰ 3 দিন পিছত পুনৰ কোভিড টেষ্ট কৰিব লাগিব, সেইটো স্বাস্থ্য বিভাগৰ নিৰ্দেশনা। পৰ্যাপ্তভাৱে মুকলি স্থানত উন্মুক্ত কৰি ৰাখিব লাগিব সকলো স্থান, মানে মুকলি বিহু যিটোক কয়, মুকলি পথাৰত অনুষ্ঠিত হ'ব, য'ত ওলোৱা সোমোৱা কৰিবৰ বাবে পৃথক পৃথককৈ দুৱাৰ থাকিব, সোমোৱা দুৱাৰ পৃথক, ওলোৱা দুৱাৰ পৃথক, যাতে ভিৰৰ সৃষ্টি নহয়, যাতে ইজনে সিজনৰ গাত লগালগি কৰিব লগা নহয়, আৰু যিসমূহ আসন তাত দিয়া হ'ব আসনসমূহ এনেকৈ ৰাখিব লাগিব যাতে কোভিড দূৰত্ব মানি চলিবলগীয়া হয়, মানে সামাজিক দূৰত্ব মানি চলাৰ ধৰণেৰে এই আসনসমূহ ৰাখিবলৈ দিয়া হৈছে। আৰু আগতীয়াকৈ অনুমতি ল'বৰ বাবে কিমান মানুহ হ'ব এখন বিহুতলিত, সেই সম্পৰ্কে বিহু কমিটিসমূহে জনাব লাগিব। গতিকে এনেধৰণৰ কিছু শিথিলতা, কিছু স্বাৰ্থ, কিছু কঠোৰ নীতি নিয়মৰ মাজেৰে হ'লেও এইবাৰ যে বিহু অনুষ্ঠিত হ'ব সেয়া নিশ্চিত হৈছে। চৰকাৰে বিহু অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা নিষেধ আৰোপ নকৰে, নৈশ কাৰ্ফিউ নাথাকে, লকডাউন বিহু কেইদিনৰ ভিতৰত নহয়, এনেধৰণৰ যিখিনি আশংকা আছিলে সেইখিনি নহয়। ছায়ামণি ভূঞা, আপোনাক ধন্যবাদ জনাইছোঁ। অৰ্থাৎ বিহু উদযাপন কৰিব পাৰিব বা এবাৰ মঞ্চ বিহু অনুষ্ঠিত হ'ব, কিন্তু মানি চলিব লাগিব কিছু চৰকাৰী নীতি নিৰ্দেশনা।